হাই এভৰিৱান প্ৰথমে মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা ৰেচিপি ভিডিঅ'লে সৰুৰে পৰাই গুলাব জামুন মোৰ খুবেই প্ৰিয় যিকোনো ধৰণৰ ৰেষ্টুৰেণ্ট বা হোটেলত খোৱাৰ উপৰিও মই বেলেগ বেলেগ ধৰণৰ সামগ্ৰী প্ৰয়োগ কৰি ঘৰতে বনাবৰ কাৰণে ট্ৰাই কৰি থাকোঁ আৰু আজি আৰু এটা ৰেচিপি মই ট্ৰাই কৰিছিলোঁ ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ খাবলৈ সঁচাকৈ বিৰাটেই টেষ্টি আৰু এই ৰেচিপিটো আপোনালোকে 2 in 1 ৰেচিপি বুলিও ক'ব পাৰে ৰেচিপিটো হৈছে গুলাব জামুন কেক ইয়াতে আপোনালোকে গুলাব জামুনৰ টেষ্টৰ লগতে কেকৰ টেষ্টটো পাব আৰু এই গুলাব জামুন কেকবিধ বনাবৰ কাৰণে আমি ফ্ৰাই কৰিব নালাগে ফ্ৰাই নকৰাকৈ খুব ধুনীয়াকৈ বনাব পাৰি খাবলৈ খুব সফট আৰু স্পঞ্জি হয় আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব এতিয়া আহক আমি দেৰি নকৰি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ আৰু এতিয়া ৰাখী বন্ধনৰ পৰা জন্মাষ্টমীলৈকে বিভিন্ন ধৰণৰ ফেষ্টিভেল আহি আছে বনাবৰ কাৰণে একেবাৰে কম সামগ্ৰী লাগে আপোনালোকে ঘৰতে ট্ৰাই কৰিব পাৰে আৰু ৰেচিপিটো কেনেকুৱা পালে কমেণ্টত জনাব ৰেচিপিটো আপোনালোকে কোন ঠাইৰ পৰা চাই আছে কমেণ্টত আপোনালোকে জনাব পাৰে গুলাব জামুন কেক বনাবৰ কাৰণে যিটো ৰেডিমেড এয়া গুলাব জামুনৰ পেকেট আহে সেই পেকেটটো মই ব্যৱহাৰ কৰিছোঁ যদি আপোনালোকৰ ওচৰত এইটো নাথাকে বা কিনিবৰ কাৰণে সুবিধা নহয় ইয়াৰ সলনি আপোনালোকে পাউডাৰ গাখীৰ ব্যৱহাৰ কৰিব পাৰিব পাউডাৰ গাখীৰ দি বনালেও গুলাব জামুন কেকৰ টেষ্টটো ভালেই হয় কিন্তু পৰাপক্ষত মই আপোনালোকক কওঁ যিমান পাৰি এইটো পেকেটেৰে বনাবৰ কাৰণে আপোনালোকে ট্ৰাই কৰিব এতিয়া ইয়াতে প্ৰায় এবাটি মই এই পেকেটটোৰ পৰা সামগ্ৰী উলিয়াই লৈছোঁ আৰু জোখখিনি ল'বৰ কাৰণে একেটা সাইজৰ কাপ বা বাটি ব্যৱহাৰ কৰিব ইয়াতে প্ৰায় এয়া 1 কাপ মই এয়া পাউডাৰ লৈ লৈছোঁ ইয়াৰ লগতে আৰু দুবিধমান সামগ্ৰী ইয়াতে এতিয়া এড কৰিম ইয়াতে এতিয়া মই লৈছোঁ আধা কাপ চুজি যিকোনো ধৰণৰ চুজি ল'ব পাৰে মিহি বা অলপ মোটা দানা ল'লেই হ'ল আৰু এইখিনি কেঁচা চুজিয়ে ব্যৱহাৰ কৰিছোঁ মিক্সি জাৰ এটালৈ চুজিখিনি বাকি দিলোঁ লগতে লৈছোঁ মই আধা কাপ চেনি এতিয়া এইখিনি খুব মিহিকৈ পাউডাৰ ফৰ্মত হোৱাকৈ এইখিনি আমি গ্ৰাইণ্ড কৰি ল'ম আমি যেহেতু গুলাব জামুন কেক বনাবৰ কাৰণে গৈ আছোঁ গুলাব জামুনত সাধাৰণতে চেফ্ৰন বা এয়া কেশৰ ব্যৱহাৰ কৰে গতিকে ময়ো ইয়াতে কেইডালমান এয়া চেফ্ৰন দি দিলোঁ চেফ্ৰন এনেকৈ দি দিলে ইয়াৰ খুব ধুনীয়া এটা গোন্ধৰ লগতে ৰংটোও ভাল হয় আৰু পৰাপক্ষত আপোনালোকে যিটো অৰিজিনেল চেফ্ৰন সেইটোৱে ব্যৱহাৰ কৰিব মাৰ্কেটত বিভিন্ন ধৰণৰ ডুপ্লিকেট চেফ্ৰনো পায় সেইটো ব্যৱহাৰ কৰাতকৈ অৰিজিনেলটো ব্যৱহাৰ কৰিবৰ কাৰণে ট্ৰাই কৰিব 3টা ইলাচি মই ইয়াতে দি ললোঁ গোটেইখিনি খুব মিহিকৈ পাউডাৰ ফৰ্মত হোৱাকৈ পিচি ললোঁ এতিয়া গোটেইখিনি প্ৰথমতে এনেকৈ শুকানেই মিক্স কৰি লৈছোঁ আৰু এইটো চেফ্ৰন যিটো মই ব্যৱহাৰ কৰিছোঁ সেইটো অৰিজিনেল হয় মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ যদি আপোনালোকক লাগে ইয়াৰ লিংকটো আপোনালোকে কমেণ্টত জনাব পাৰিব মই টেগ কৰি দিম গোটেইখিনি ভালকৈ মিক্স কৰি লোৱাৰ পিছত ইয়াত এতিয়া 1 কাপ এয়া গাখীৰ দিলোঁ এতিয়া ইয়াতে মই ৰিফাইন তেল ব্যৱহাৰ কৰা নাই ৰিফাইনৰ সলনি ইয়াতে মই ঘিউ ব্যৱহাৰ কৰিম তেতিয়া গুলাব জামুৰ যিটো আমাৰ অৰিজিনেল টেষ্ট ৰেষ্টুৰেণ্টৰ দৰে সেইটো টেষ্ট পাব ঘিউখিনি অকণমান মই গলাই লৈছিলোঁ ডাঙৰ চামুচেৰে ইয়াতে 4 চামুচ ঘিউ দিলোঁ আৰু পৰাপক্ষত ৰিফাইনৰ সলনি ঘিউৱে ব্যৱহাৰ কৰিব ট্ৰাই কৰিব আৰু বহুত বেছি ঘিউ ইয়াত দৰকাৰ নহয় মাত্ৰ 3-4 চামুচমান ঘিউ দিলেই হৈ যায় এইখিনি ভালকৈ মিক্স কৰি হোৱাৰ পিছত মাত্ৰ 10 মিনিটমানৰ কাৰণে অকণমান এনেকৈ ৰেষ্ট দিম বহুত বেছি সময়ো ৰেষ্ট দিব নালাগে ভালকৈ মিক্স কৰি ল'লোঁ আৰু এতিয়া এইখিনি ঢাকি 10 পৰা 15 মিনিটৰ কাৰণে এনেকৈ ৰাখি দিছোঁ গুলাব জামুন কেক যিহেতু আমি ফ্ৰাই নকৰাকৈ বনাম গতিকে আজি 2 ধৰণে মই আপোনালোকক বনাই দেখুৱাম সৰু সৰু এয়া ষ্টিলৰ বাটি লৈছোঁ অকণমান এনেকৈ গোটেইকেইটা বাটিতে ঘিউ সানি লৈছোঁ তেতিয়া উলিয়াবৰ কাৰণে সুবিধা হয় আৰু তলত লাগি নধৰে ইয়াতে আপোনালোকে সৰু সৰু বাটিৰ সলনি কেকৰ টিন বা ষ্টিলৰ টিফিনো ল'ব পাৰে
খুব ভালদৰে এইকেইটা তেল সানি লোৱাৰ পাছত এতিয়া এইখিনি আমাৰ ৰাখি থোৱাও 10 মিনিটমান সময় হৈ গৈছে। আগতকৈ বেটাৰটো দেখি ধৰিব পাৰিছে চাগে, ডাঠ হৈ গৈছে। এতিয়া ইয়াতে আধা কাপ ময়দা দিছোঁ। সৰু চামুচেৰে ইয়াতে এতিয়া দিছোঁ এচামুচ বেকিং পাউডাৰ, মানে 1 টিস্পুন বেকিং পাউডাৰ, আৰু অকণমান ইয়াতে মই খোৱা ছ'ডাও ব্যৱহাৰ কৰিছোঁ। 1/4 টিস্পুন ইয়াতে খোৱা ছ'ডা দিছোঁ। ইয়াৰ বেটাৰটো কেকৰ বেটাৰতকৈ অলপ ডাঠ হয়, আৰু এতিয়া বেকিং পাউডাৰ বা বেকিং ছ'ডা দিয়াৰ পিছত বহুত বেছি সময়ৰ কাৰণে এইখিনি মিক্স কৰি থাকিব নালাগে। লাহে লাহে গোটেইখিনি একেটা ডাইৰেকশ্যনতে এনেকৈ লাহে লাহে এইখিনি গোটেইখিনি মিলাই ল'লোঁ। প্ৰত্যেকটো বাতিতে 3 চামুচমানকৈ দিছোঁ, একেবাৰে ওপৰলৈকে ফিল কৰা নাই, কাৰণ গোলাপজামুন কেককেইটা খুব ধুনীয়াকৈ ফুলিব, আৰু বাকী যিখিনি বেটাৰ ৰৈ গৈছে সেইখিনি মই অ'ভেনত বেক কৰিম। গোটেইখিনি বেটাৰ এনেকৈ দি হোৱাৰ পিছত অলপ এনেকৈ থপথপাই দিছোঁ, ওপৰত অকণমান এনেকৈ পিস্তা আৰু ড্ৰাই ফ্ৰুটছ দি সজাই দিছোঁ। একেবাৰে প্লেইনকৈও একো নিদিয়াকৈ তেনেকৈও আপোনালোকে ৰাখিব পাৰে। আৰু এইকেইটা মই ভাপত দিম। ভাপত দিবৰ কাৰণে পানীখিনি আগতীয়াকৈ খুব ভালদৰে গৰম হ'ব দিলোঁ। এনেকৈ এডাল অকণমান ওখ ষ্টেণ্ড দি দিছোঁ। এতিয়া গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়ামৰ মাজত ৰাখি এইকেইটা 25 মিনিটৰ কাৰণে এনেকৈ ভাপত দিছিলোঁ। 25 মিনিটৰ ভিতৰত এইকেইটা খুব ধুনীয়াকৈ ৰেডি হৈ যায়, আৰু ভালদৰে ঢাকি দিছোঁ, ভাপটো যাতে অলপো ওলাব নোৱাৰে। আৰু অ'ভেনত দিবলগীয়া বেটাৰখিনিও এনেকৈ কেক টিন এটালৈ ভালকৈ ট্ৰান্সফাৰ কৰি ল'লোঁ। গোলাপজামুন কেককেইটা আমি ভাপত দিয়া 25 মিনিট হৈ গৈছে। খুব ধুনীয়া এটা গোন্ধ আহিছে, আৰু চেক কৰি চাবৰ কাৰণে আপোনালোকে এডাল শলা ল'ব পাৰে বা এখন চুৰি দি মাজত এনেকৈ চেক কৰিও চাব পাৰে। দেখি ধৰিবই পাৰে কেককেইটা হৈ গৈছে বুলি, আৰু তলৰ পানীখিনি দেখি গম পাইছে চাগে পূৰা এইখিনি হৈ গৈছে। এনেকৈ এডাল শলা দি চালে অলপো যদি কেঁচা বেটাৰ লাগি নাহে তেতিয়া গম পাব কেককেইটা আমাৰ ৰেডি হৈ গৈছে। যদি অলপ কেঁচা বেটাৰ লাগি অহা যেন পায় আৰু 5 মিনিটৰ কাৰণে সিজিবলৈ দিব। এতিয়া এইখিনি লগে লগে নমাই ৰাখিছোঁ, আৰু নেক্সট পাৰ্টটো আমি লগে লগেই কৰিব লাগিব। এইখিনি ঠাণ্ডা হ'ব দিব নালাগে। তাৰ কাৰণে এটা চচপেন পাতি ল'লোঁ, ইয়াতে আধা কাপ চেনি দিলোঁ, আৰু পানী 1 কাপতকৈ অলপ কম দিছোঁ। আমি এতিয়া এয়া চুগাৰ চিৰাপ বনাবৰ কাৰণে গৈ আছোঁ। গোলাপজামুনৰ কাৰণে চুগাৰ চিৰাপখিনি বহুত বেছি ডাঠ কৰিব নালাগে, আমি পাতলাকৈ চুগাৰ চিৰাপখিনি বনাব লাগিব। কেইডালমান ইয়াতো এয়া চেফ্ৰন দি দিলোঁ। প্ৰথমতে গেছৰ ফ্লেমটো হাইত ৰাখি চেনিখিনি ভালদৰে গলিবলৈ দিলোঁ। গলিবলৈ দিয়াৰ পিছত আৰু 5 মিনিটমানৰ কাৰণে এইখিনি উতলাই ল'লোঁ, আৰু এয়া যিটো আমি অ'ভেনত বেক কৰিছিলোঁ সেইটো খুব ধুনীয়াকৈ ৰেডি হৈ গৈছে। চুগাৰ চিৰাপখিনি দেখি ধৰিব পাৰিছে চাগে, খুব পাতলাকৈ ৰাখিছোঁ। এতিয়া গেছটো অফ কৰি দিছোঁ, আৰু লগে লগে এইখিনি আমি এতিয়া ব্যৱহাৰ কৰিম। কেককেইটাও আমাৰ গৰম হৈ আছে, আৰু চুগাৰ চিৰাপখিনিও গৰম হৈ আছে। এনেকৈ শলাডালে অলপ খুচি খুচি ল'লে তেতিয়া চুগাৰ চিৰাপখিনি খুব ভালদৰে ভিতৰলৈকে খুব ধুনীয়াকৈ এবজৰ্ব হৈ যাব। গতিকে এবাৰ এনেকৈ কৰি লোৱাৰ পিছত এতিয়া যিখিনি আমি চুগাৰ চিৰাপ ৰেডি কৰি ৰাখিছিলোঁ গৰম হৈয়ে আছিলে। ইয়াতে আপোনালোকক যিমানটো আপোনালোকে বিচাৰে মিঠা সেইমতে আপোনালোকে ইয়াত চুগাৰ চিৰাপ দিব পাৰে। মই ইয়াত
সৰু এনেকুৱা এখন হেতাৰে 2 হেতামানকৈ দিছোঁ। একেবাৰে বহুত বেছি মিঠা হ'লেও টেষ্টটো ইমান ভাল নহয়। আৰু আপোনালোকে দেখি ধৰিব পাৰিছে চাগে দুইবিধ কেকৰে কালাৰটো বেলেগ বেলেগ হৈছে। যিখিনি আমি ভাপত দিছিলোঁ মানে যিখিনি আমি ষ্টিম কৰিছিলোঁ তাৰ কালাৰটো পাতলা হৈছে আৰু যিটো আমি এনেকৈ বেক কৰিছিলোঁ তাৰ কালাৰটো পূৰা ডাৰ্ক কালাৰ আহিছে। এতিয়া আপোনালোকে নিজৰ চইচ অনুসৰি যিটো আপোনালোকে সুবিধা হয় তেনেকৈয়ে কৰিব পাৰে। ছাইডটো এতিয়া অলপ এনেকৈ এৰুৱাই ল'লোঁ আৰু এয়া ডিম বল কৰি ল'লোঁ। দেখি ধৰিব পাৰিছে চাগে খুবেই ছফ্ট আৰু একেবাৰে স্পঞ্জি হৈছিলে। ভিতৰলৈকে পূৰা গোলাপ জামুনৰ যিখিনি আমি চুগাৰ চিৰাপ ব্যৱহাৰ কৰিছিলোঁ ভিতৰলৈকে খুব ধুনীয়াকৈ এবজৰ্ব হৈ গৈছে। মুখত দিলেই একেবাৰে পমি যোৱা টাইপৰ নিচিনা হৈছিলে। আপোনালোকে যদি আগতে এনেকৈ বনোৱা নাই এবাৰ ট্ৰাই কৰি চাব। আজিৰ এই ৰেচিপিটো যদি চাই ভাল পাইছে ভিডিঅ'টোত এটা লাইক কৰিব, পাৰিলে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰো কৰিব। আৰু আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ।